নমস্কার, আপনার সঙ্গে মই প্রাঞ্জল প্রতিম হাজরিকা। দেশজুড়ি করোনার সংক্রমণ বাড়ি আছে, এনে সময় করোনার সঙ্গে যুঁজার সবাতোক শক্তিশালী অস্ত্র হল মাস্ক। আপনাদের বারে বারে আহ্বান জানাইছো, মাস্ক পিন্ধক। নিউজ এটিনে ইয়াকে লৈ মাস্ক পেহনো ইন্ডিয়া নামে অভিযানও আরম্ভ করেছো। আপনি এই পণ লোক যে যেতিয়ালে করোনা থাকে তেতিয়ালে আপনি মাস্ক নুখুলে, মাস্ক ভালদরে পিন্ধক, মাস্ক কিন্তু ধেমালি নহয়। পুনৰ অসুস্থ হৈ পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। ডাউনটাউন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে প্ৰফুল্ল কুমাৰ মহন্ত। যথেষ্ট দুৰ্বল হৈছে প্ৰফুল্ল কুমাৰ মহন্তৰ শৰীৰ। কিছুদিন আগতে এইমছত চিকিৎসা কৰিছিল মহন্তৰ। বিগত বৰ্ষত দুবাৰকৈ হৃদৰোগত আক্ৰান্ত হৈছিল প্ৰফুল্ল কুমাৰ মহন্ত। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ জ্বৰ উঠিছিল, শৰীৰত অক্সিজেনৰ মাত্ৰাও হ্ৰাস পাইছিল। অৱশ্যে তেওঁৰ কোভিড ৰিপৰ্ট নিগেটিভ আহিছে। সম্প্ৰতি স্বাস্থ্য সুস্থিৰ বুলি নিউজ এটিনক জনাইছে অধিবক্তা পুত্ৰ শ্যামন্ত কাশ্যপে। ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আকৌ এবাৰ অসুস্থ হৈ পৰিছে। ডাউনটাউন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে প্ৰফুল্ল কুমাৰ মহন্তক। যথেষ্ট দুৰ্বল হৈছে প্ৰফুল্ল কুমাৰ মহন্তৰ শৰীৰ। কিছুদিন আগতে এইমছত চিকিৎসা কৰিছিল মহন্তৰ। বিগত বৰ্ষত দুবাৰকৈ হৃদৰোগত আক্ৰান্ত হৈছিল প্ৰফুল্ল কুমাৰ মহন্ত। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ জ্বৰ উঠিছিল, অক্সিজেনৰ মাত্ৰা শৰীৰত হ্ৰাস পাইছিল। লগে লগে তেওঁক কোভিড পৰীক্ষা কৰোৱা হ'ল। কোভিড ৰিপৰ্ট অৱশ্যে নিগেটিভ আহিছে। অৱশ্যে এতিয়া শেহতীয়া যিখিনি তথ্য, সেই তথ্য অনুসৰি তেওঁৰ স্বাস্থ্য অৱস্থা সুস্থিৰ। অধিবক্তা পুত্ৰ শ্যামন্ত কাশ্যপে আমাক এই কথা জানিবলৈ দিছে। শৰাইঘাট দলঙত মৃতদেহ উদ্ধাৰৰ ঘটনাত পলাতক হৈ থকা দুজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে জালুকবাৰী আৰক্ষীয়ে। দুদিন ধৰি চলা অভিযানৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰোহন শীল আৰু সাগৰ বাস্ফৰক। 26 মেত সংঘটিত হৈছিল এই জঘন্য কাণ্ড। 5 লোকে নৃশংসতাৰে হত্যা কৰিছিল ৰেলৱেৰ কৰ্মচাৰী সন্তোষ প্ৰসাদক। হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল সন্তোষৰ পত্নী আৰু 2 খুলখালী। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল পত্নী, খুলখালী মোহন গিৰি আৰু সুৰজ গিৰিক। তেতিয়াৰে পৰা পলাতক হৈ আছিল আন 2 সহযোগী ৰোহন আৰু সাগৰ। আজি আৰক্ষীয়ে পাণ্ডু অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰিছে 2 হত্যাকাৰীক। মন কৰিবলগীয়া কথা যে পাৰিবাৰিক অশান্তিৰ ফলতেই সংঘটিত হৈছিল এই ঘটনা। 25 মেৰ নিশা পূব গোটানগৰ ৰেলৱে কলনীৰ 55B নম্বৰ কোৱাৰ্টাৰত এখন বঠিৰে ৰেপি ৰেপি হত্যা কৰা হৈছিল সন্তোষ প্ৰসাদক। এদিনৰ পাছত মৃতদেহটো ট্ৰাংকত ভৰাই শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰ নদীত পেলাবলৈ নিছিল হত্যাকাৰীকেইটাই। কিন্তু সৌভাগ্যক্ৰমে সেই স্থানত উপস্থিত হয় কামৰূপ আৰক্ষীৰ এটা দল, ফলত মৃতদেহ পেলাই পলায়ন কৰে হত্যাকাৰীকেইটাই। আৰক্ষীৰ দলটোৱে পিছ লৈ আটক কৰে সন্তোষ প্ৰসাদৰ খুলখালী তথা তেওঁৰ অন্যতম হত্যাকাৰী মোহন গিৰিক। তাৰ পাছতেই আৰক্ষীয়ে আৰম্ভ কৰে জোৰদাৰ তদন্ত। এই তদন্তত আৰক্ষীয়ে পত্নী গীতাগিৰি প্ৰসাদ আৰু আন এজন খুলখালী সুৰজ প্ৰসাদক গ্ৰেপ্তাৰ কৰে। 26 মেৰ নিশা শৰাইঘাট দলঙত সংঘটিত কাণ্ডই ৰাজ্যজুৰি সৃষ্টি কৰিছিল তীব্ৰ চাঞ্চল্যৰ। আজি লখিমপুৰ জিলাৰ 3টা সমষ্টি ভ্ৰমণ কৰি বান পৰিস্থিতি আৰু মথাউৰিসমূহৰ বুজ ল'লে মন্ত্ৰী পীযুষ হাজৰিকাই। প্ৰথমে চাউল ধোৱাৰ পৰা ঘাগৰ ঘাটলৈকে সোৱণশিৰিৰ বুকুৱেদি ফেৰীত উঠি পৰ্যবেক্ষণ কৰে গৰাখহনীয়া আৰু মথাউৰিসমূহৰ অৱস্থা। ইয়াৰ মাজতে ঐতিহাসিক ঘুনাখুটিত উপস্থিত হৈ বুজ লয় গৰাখহনীয়া পৰিস্থিতিৰ। সাংবাদিকৰ আগত মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য, প্ৰথম পৰ্যায়ত পৰিস্থিতিসমূহ নিজেই পৰিদৰ্শন কৰি বুজ লৈছোঁ, ইয়াৰ পিছত সকলোৰে লগত আলোচনা কৰি আঁচনি যুগুত কৰি পৰ্যায়ক্ৰমে ৰূপায়ণ কৰা হ'ব। ইয়াৰ পিছতেই নাওবৈচা সমষ্টি আৰু বিহপুৰীয়া সমষ্টিত উপস্থিত হৈ সোৱণশিৰি, ৰঙানদী আৰু শিঙৰা নদীৰ মথাউৰি আৰু গৰাখহনীয়া পৰিস্থিতিৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। পুঁজিৰো অলপ ক'ৰবাত কম আছে, গতিকে ক'ৰবাত বেছিও আছে পুঁজি, গতিকে গোটেই কথাখিনি ভালদৰে পৰ্যালোচনা কৰি, এইটো হৈছে মোৰ লাৰ্ণিং এক্সপেৰিয়েঞ্চ। মই যে এনেকৈ ঘূৰি ফুৰিছোঁ অলপ বুজিবলৈ, শিকিবলৈ, তাৰপৰা আপোনালোকৰো এডভাইচ বিচাৰিম ভৱিষ্যতে সেই পৰিকল্পনাৰে। তিতাবৰত নাহৰ ফুটুকীৰ আতংক। নাহৰ ফুটুকীৰ আক্ৰমণত আহত এজন লোক। আহত লোকজনৰ নাম বিদ্যাধৰ মল্লিক। গা ধুবলৈ যোৱা অৱস্থাত লোকজনক আক্ৰমণ নাহৰ ফুটুকীটোৰ। নাহৰ ফুটুকীয়ে তাত আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে, খবৰ তিতাবৰৰ আমি জনাইছোঁ। আৰু এজন লোক আক্ৰমণৰ বলি হৈছে। ঢেকীয়া তুলি থকাৰ সময়তে হঠাৎ আক্ৰমণ কৰিলে নাহৰ ফুটুকীয়ে। এতিয়া স্থানীয় অঞ্চলবাসীৰ মাজত আতংকময় পৰিৱেশে বিৰাজ কৰিছে। তেওঁলোকে
শঙ্কাবোধ কৰিছে আকৌ নাহৰ ফুটুকি আহিব আকৌ আক্ৰমণ কৰিব সেয়েহে বন বিভাগে পদক্ষেপ গ্ৰহণ কৰিব লাগে বুলি দাবী উত্থাপন হৈছে সেই লোকজনৰ শৰীৰৰ বিভিন্ন প্ৰান্তত আঘাতৰ চিন স্পষ্ট হৈ আছে নাহৰ ফুটুকিয়ে হঠাৎ আক্ৰমণ কৰিলে আৰু সেই অঞ্চলটোত এতিয়াও নাহৰ ফুটুকিয়ে বিচৰণ কৰি আছে যাৰ ফলতেই অধিক আতংকিত হৈ পৰিছে অঞ্চলবাসী মই কাম কৰা আৰু আহি সেইখিনিতে মই অকণমান চাক মানে চাৰি পাঁচটামান চিঙি আছে মই ঢেকীয়া ঢেকীয়া তাৰপিছত সেইখিনিতে আৰু মানে আৰু মই এনেকুৱা হাত লওঁতে একদম মানে একদম জাপ মাৰি ওলাই আহিলে তাৰপিছত মোক একদম হাতত মাৰিলে ইয়াত হাতত মাৰি তাৰপিছত মোক একদম ধৰি এইফালে লুটিয়াই দিলে তাত মোৰ একদম মুখ চুখ তলফালা হৈ গ'ল পিঠিটো ওপৰফালা হৈ গ'ল তাত নেচবা ঘূৰি আকৌ এইফালে নখ চখ লগালে তাৰপিছত আৰু এজন আছিলে সি মই যেতিয়া আকৌ তলৰ পৰা চিঞৰ মাৰি দিলোঁ সিও মানে চাইছে কি হয় বুলি সিও চাই পাইছে বাঘটোৱে বাঘটো মানে তেতিয়া আৰু সিও যেতিয়া হালা কৰি দিলে তেতিয়া আৰু বাঘটো মানে মোক মোৰ পৰা একদম জাপ মাৰি সি একদম বাগানলৈ সোমাই গ'ল মাজেন্দ্ৰ নাৰ্জাৰীৰ পিছত আৰু এজন বিধায়কৰ কৰোণাত মৃত্যু তামোলপুৰৰ বিধায়ক লেহুৰাম বড়োৰ দেহ অৱসান ঘটিছে হৃদৰোগ আৰু কোভিডত আক্ৰান্ত হৈছিল লেহুৰাম বড়ো কোভিডত আক্ৰান্তৰ পিছতে হৈছিল হাৰ্ট এটেক বৃহস্পতিবাৰে চি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল বিধায়ক বড়ো আজি পুৱা জীৱন যুঁজত হাৰ মানিলে লেহুৰাম বড়োৱে ইউ পি পি এল দলৰ পৰা এইবাৰ প্ৰথমবাৰলৈ বিধায়ক হৈছিল লেহুৰাম বড়ো তামোলপুৰৰ বিধায়ক হোৱাৰ পূৰ্বে লেহুৰাম বড়ো পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ খণ্ড উন্নয়ন বিষয়া আছিল খণ্ড উন্নয়ন বিষয়া অৰ্থাৎ বি ডি অ' হিচাপে তেওঁ কলাইগাঁও বৰচলা আৰু ওদালগুৰিত কাৰ্যনিৰ্বাহ কৰিছিল লেহুৰাম বড়োৰ আকস্মিক মৃত্যুত তামোলপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰীয়ে গভীৰ শোক প্ৰকাশ কৰিছে আজি পুৱাৰ ভাগতে বিশেষ হেলিকপ্টাৰৰ জৰিয়তে বটদ্ৰৱাত গৈ উপস্থিত হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰলৈ বটদ্ৰৱালৈ গ'ল ডক্টৰ শৰ্মা মুখ্যমন্ত্ৰী শৰ্মাই বটদ্ৰৱা প্ৰকল্প নিৰ্মাণৰ পৰ্যালোচনা কৰে আৰু সেই কাম অতি শীঘ্ৰে আৰম্ভ কৰিব লাগে বুলিও মন্তব্য প্ৰকাশ কৰে এই সমগ্ৰ প্ৰক্ৰিয়াত আজিৰ এই ভ্ৰমণকালত মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে নগাঁও সদৰৰ বিধায়ক ৰূপ শৰ্মাই এয়া হেলিকপ্টাৰৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকী বটদ্ৰৱাত উপস্থিত হোৱাৰ কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পাছতেই তেওঁ সামগ্ৰিকভাৱে বটদ্ৰৱা প্ৰকল্পৰ নিৰ্মাণৰ পৰ্যালোচনা কৰে বিভিন্ন বিভাগৰ সৈতে আলোচনা কৰে লগতে বিধায়কসকলৰ সৈতেও আলোচনা কৰে আৰু পৰৱৰ্তী সময়ত তেওঁ পুনৰ যাব বুলি উল্লেখ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই বটদ্ৰৱা স্থানৰ সৌন্দৰ্য বৰ্ধনৰ যি প্ৰকল্পৰ আধাৰশিলা কৰিছিল সেই প্ৰকল্পৰ অগ্ৰগতি সম্পৰ্কে বুজ ল'বলৈ মই ইয়াত আহিছিলোঁ এই প্ৰকল্পটোৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰিলোঁ কিছু প্ৰাৰম্ভিক বাধা আছিলে প্ৰকল্পটো দ্ৰুতগতিত আগুৱাই লৈ যোৱাৰ আজি আমি বাধাসমূহ দূৰ কৰিলোঁ আৰু মোৰ বিশ্বাস যে এতিয়া এই প্ৰকল্পটো খুব দ্ৰুতগতিত কাম আগবাঢ়িব আৰু নিৰ্ধাৰিত সময়ত আমি ইয়াক শেষ কৰিব পাৰিম এই গোটেই প্ৰজেক্টটো 18 মাহৰ সময়সীমা দিয়া হৈছিলে মুখ্যমন্ত্ৰী মহোদয়ে 18 মাহৰ যিটো সময় তাৰ ভিতৰত শেষ কৰিবৰ কাৰণে আজি একেবাৰে কঠোৰভাৱে কৈছে বিভাগীয় বিষয়া হওক বা কণ্ট্ৰেক্টৰসকলকে কৈছে যে ক'ভিডৰ কাৰণে একমাহ দুই এমাহ ইফালে পৰা বেলেগ কথা কিন্তু 18 মাহ যদি এতিয়ালৈকে চলিব দিছে আৰু আমিও আশা কৰিছোঁ যে এই স্থানত যি সুন্দৰ যিটো প্ৰজেক্ট লোৱা হৈছে তাক লৈ পেলাই গোটেই সমগ্ৰ অসমৰ আৰু ভাৰতৰ বাকী ৰাইজে খুব আশাবাদী আৰু আমিও প্ৰায় একে ওচৰৰ বিধায়ক হিচাপে আমি সদায় আমি গৌৰৱ কৰিব কাৰণ এই বটদ্ৰৱা স্থানৰ ইতিমধ্যে যে স্বাধীনতাৰ পাছত কোনো ইয়াৰ সুন্দৰকৈ যদি বনোৱাৰ যিটো আজি পৰিকল্পনা কোনো লোৱা নাছিলে আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ বঙাইগাঁও অসামৰিক চিকিৎসালয়ৰ পৰা পলাল কোভিড ৰোগী পলাতক ৰোগীজন বঙাইগাঁও পাতিলাদহাৰ মহৰ আলী বিগত কেইবাদিনো ধৰি চিকিৎসাধীন হৈ থকা লোকজনে নিশা চিকিৎসালয়খনৰ পৰা পলায়ন কৰে লোকজনে পলায়ন কৰি পুৰণি বঙাইগাঁও ভাটিপাৰাৰ ৰেলগেটৰ সমীপত উপস্থিত হয় পিছত স্থানীয় ৰাইজে লোকজনক সোধ পোছ কৰাত কোভিড আক্ৰান্ত বুলি জানিব পাৰে
পৰৱৰ্তী সময়ত ৰাইজে অৱগত কৰাৰ পিছত প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ লোক উপস্থিত হৈ কোভিড আক্ৰান্ত লোকজনক চিকিৎসালয়লৈ লৈ যায়। এবাৰ খবৰ করিমগঞ্জ আরক্ষীর মারাত্মক গাফিলতির। আরক্ষীর ভুলৰ বাবে 18 দিনৰ কারাবন্দী জীবন অতিবাহিত করবলিয়া হল এগারী নির্দোষী যুবকে। লোকজনৰ নাম, দেউতাকৰ নাম, গাঁৱৰ নাম একে হওয়ার বাবে বলি হল বিনোদিনী গাঁৱৰ হুসেন আহমেদ নামৰ এজন যুবক। ধর্ষণের অভিযোগত 18 দিন কারাবন্দী জীবন অতিবাহিত করবলিয়া হয়েছে হুসেন আহমেদ নামৰ এজন যুবকে। 11 মেৰ পৰা 28 মে পর্যন্ত হুসেন আহমেদ নামৰ নির্দোষী যুবকজনে করিমগঞ্জ জিলা কারাগারত 3 অতিবাহিত করলে। আংশিক লকডাউন চলি থাকা সময়ত বহু প্রচেষ্টার অন্তত দরিদ্র পিতৃয়ে জেলরপা মুকলাই আনিলে নিজ পুত্র। 2014 চনত বিনোদিনী গাঁৱৰ আলাউদ্দিনৰ পুত্র হুসেন আহমেদে এগারী যুবতীক পলুয়াই লৈ গৈছিল আৰু সেই পৰিয়ালৰ ফালৰপৰা হুসেন আহমেদৰ ওপৰত ধর্ষণৰ গোচৰ তৰা হৈছিল। অবশ্যে কিছুদিনৰ অন্তত ক্রাম্য বিচার সভার জৰিয়তে এই ঘটনার মীমাংসা হৈছিল, কিন্তু ইয়াৰ পূৰ্বে গোচৰটো আৰক্ষীয়ে পঞ্জীয়ন কৰিছিল আৰু সেই গোচৰটো আদালতত পৰি আছিল। সম্প্ৰতি আদালতৰ নিৰ্দেশ মৰ্মে আৰক্ষীয়ে ধৰ্ষণৰ গোচৰত অভিযুক্ত হুসেন আহমেদক বিচাৰি বিনোদিনী গাঁৱত উপস্থিত হৈ হুসেনক বিচাৰি উলিয়ায়। কিন্তু এইজন হুসেন আহমেদ আদালতে বিচৰা হুসেন আহমেদ নাছিল। আনকি স্থানীয় লোকে এইজন যুৱকক আটক কৰাৰ সময়ত বাধা দি কৈছিল যে এইজনৰ ওপৰত কোনো গোচৰ নাই, কিন্তু আৰক্ষীয়ে কাৰো কথা নুশুনি নিৰ্দোষী হুসেন আহমেদকেই প্ৰেৰণ কৰিছিল জেললৈ। আৰু আৰক্ষীৰ এই ভুলৰ স্বীকাৰ হৈ নিৰ্দোষী হুসেনে করিমগঞ্জ জিলা কারাগারত কারাবন্দী জীবন অতিবাহিত করলে 18টা দিন। অবশ্যে দরিদ্র পিতৃর প্রচেষ্টাত শুকুরবারে মুকলি আকাশের তললৈ আহিছে যুবকজন। বারৈগ্রাম আরক্ষীর অনুসন্ধান চকীর ইনচার্জ উৎপল চন্দই সংঘটিত করেছিল এই হতকারী ঘটনা। কিবা সৰু নাম কিতা হৈছে আলাউদ্দিন, কিবা তোমাৰ নাম কিতা হৈছে হুসেন আহমেদ, সেইগুলো হৈছে ওখানে দস্তখত দেখাইছে। আমি তো আর কোনো কেস নাই, আমি এখানে দস্তখত দিছি। আমি তো কত হুসেন আসন, কত আলাউদ্দিন আসন, আপনার সবাই রাখবা। আমার হুসেন যেন খাইল না, আমার বাইরে ধরিয়ে নিবা যে আমার দরটা খাইয়া তাই নামার দস্তখত উঠি ফেকু আনছে আনিয়া বাদর দিন থাইন গিয়ে আমার দরজা ভাঙি গিয়ে তাই নামার বাইরে ধরিয়ে নিয়ে গেছে। নাগরিকত্ব সংশোধনী আইনৰ বিধি বলবতেই হোৱা নাই, কিন্তু কেন্দ্রীয় গৃহ মন্ত্রালয়ে চুবুরিয়া দেশৰ ধর্মীয় সংখ্যালঘু শরণার্থীক নাগরিকত্ব দিবলৈ তৎপর হওয়া পরিলক্ষিত হৈছে। 2009 চনত নাগরিকত্ব আইন 1955 চনৰ অধীনত প্রস্তুত কৰা নিয়ম অনুসৰি কেন্দ্রই 5 ৰাজ্যৰ 13 জিলাত বসবাস কৰি থকা আফগানিস্তান, পাকিস্তান আৰু বাংলাদেশৰ ধর্মীয় সংখ্যালঘুক ভাৰতীয় নাগরিকত্ব প্ৰদান কৰিবলৈ জাননী জারি কৰিছে। সেই 5 ৰাজ্য হৈছে গুজৰাট, রাজস্থান, ছত্তিশগড়, হরিয়ানা আর পঞ্জাব। বৰপেটা সমষ্টির বেলৰতাৰীত ব্রহ্মপুত্র নৈর বিধ্বংসী খহনীয়া। ব্রহ্মপুত্র নৈর প্রবল খহনীয়াত এপশেষর ভিতরতেই বেলৰতাৰী অঞ্চলটির বিস্তৃত অঞ্চল নৈর বুকুত জাহ গৈছে। কেবল ইমানেই নহয়, ব্রহ্মপুত্রর খহনিয়ার ফলত বহু পরিয়ালে নিজের ঘর দুয়ার ভাঙি মথাউরির উপরতেই আশ্রয় গ্রহণ করবলিয়া হয়েছে। আনহাতে ব্রহ্মপুত্রর খহনিয়ায় মূল ভাবুকি কঢ়িয়াইছে বহরী বাঘবর মথাউরিলে। ব্রহ্মপুত্রর বাহনি পানীক ভেটা দিয়া বহরী বাঘবর মথাউরিটোরপরা সম্প্রতি ব্রহ্মপুত্র নৈর দূরত্ব মাথো 15 মিটারমান। নৈর খহনিয়াত মথাউরিতেই জাহ গলে বেলরতারি অঞ্চলের প্রায় 10খন গাঁও প্রবল খহনিয়ার সম্মুখীন হওয়ার আশঙ্কা করেছে গাঁওবাসী। আনহাতে মথাউরিটো খহনিয়াত জাহ গলে সমাগত বানত বৰপেটা চহৰকে ধৰি সমগ্র দক্ষিণ পূব বৰপেটাৰ শতাধিক গাঁৱত ব্রহ্মপুত্র নৈর বাহনী পানীয়ে অভাবনীয় পরিস্থিতির সৃষ্টি করা নিশ্চিত। ইপিনে জলসম্পদ বিভাগ অথবা জিলা প্রশাসনে মথাউরিটো রক্ষা করব নোৱাৰিলে সমগ্র দক্ষিণ পূব বৰপেটা অঞ্চল ভয়াবহ দুর্যোগের সন্মুখীন হব। সেই সময় থাকতে খহনিয়া প্রতিরোধ করে মথাউরিটো রক্ষার দাবি জানাইছে রাইজে। অবশ্যে শেহতীয়াভাবে জলসম্পদ বিভাগে বাহৰ পাৰ্কোপাইন পেলাই খহনীয়া প্ৰতিৰোধৰ চেষ্টা চলাইছে যদিও সেয়া কিমান দূৰ সফল হ'ব তাৰ ওপৰতে নিৰ্ভৰ কৰিব অঞ্চলটোৰ ভৱিষ্যত। ঘৰটো ভাঙিব লগা হৈছে। আগতেতো আমি আছিলোঁ এই আমি বেলৰতাৰী মানুহ হয়, কিন্তু
এক ভাঙা দি ইয়াতে ঘর দোয়ার করেছিল আকো ভাঙিব লাগা হয়েছে মথারে তো পালে হে অলপ কিবা করে ইয়াতে পয়সা পাতি ল অলপ মাটি লইছিল কিন্তু এটা তো মথারিত ঘর করবা লাগা হয়েছে আমার নদী তো আহিয়ে আছে এতে উপায় নাই এতে সরকারে যদি একো ব্যবস্থা নলয় তাহলে আমি কি করিম। পথ নহয় যেন পুখুরীহে, পথৰ মাজত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, গাঁতত জমা হোৱা পানীত চৰিছে হাঁহ। হয়, এই দৃশ্য বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত নয়াবস্তিত ধমধমা সংযোগী কৰ্কটনী পথৰ। এজাক বৰষুণ আহিলে এই পথটোৰ গাঁতসমূহত জমা হয় একাঁঠুলৈকে পানী, ফলত এই অঞ্চলৰ জনসাধাৰণে দীৰ্ঘদিন ধৰি যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছে। আনকি পথটোৰ দুৰৱস্থাৰ বাবে সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা। বিগত সময়ছোৱাত হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন BTC পৰিষদে গড়কাপ্তানী পথটোৰ কিছু অংশ মেৰামতি কৰিছিল যদিও বাগানপাৰাৰ পৰা নয়াবস্তিলৈকে প্ৰায় 6 কিলোমিটাৰ জোৰা পথটোত সম্পূৰ্ণ নকৰিলে নিৰ্মাণৰ কাম, যাৰ ফলত বছৰ বছৰ ধৰি যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছে পথচাৰীসকলে। সেয়েহে এইবাৰ পৰিৱৰ্তনৰ শ্লোগান দি BTC-ৰ শাসনভাৰ লোৱা প্ৰমোদ বড়ো নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনে এই পথটোৰ নিৰ্মাণ সম্পূৰ্ণ কৰি যাতায়াত সুচল কৰি তুলিবলৈ আহ্বান জনাইছে। সমাগত বাৰিষাক লৈ তৎপৰ হৈ পৰিছে গোলাঘাট জিলা পৰিবহণ বিভাগ। কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা যান বাহনৰ ওপৰত তীক্ষ্ণ দৃষ্টি গোলাঘাট জিলা এনফৰ্চমেণ্ট বিভাগৰ। কাজিৰঙাৰে অতিক্ৰম কৰোঁতে প্ৰতিখন লঘু আৰু গধুৰ যান বাহন ঘণ্টাত 40 কিলোমিটাৰ বেগেৰে পাৰ হ'ব লাগিব, অন্যথা আইনৰ ৰোষত পৰিব চালক আৰু বাহনৰ গৰাকী। প্ৰতিখন লঘু আৰু গধুৰ যান বাহনে এই নিয়ম মানি নচলিলে জৰিমনা বিহাৰ ব্যৱস্থা কৰিছে গোলাঘাট জিলা পৰিবহণ বিভাগে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কাজিৰঙাৰ এনিমেল কৰিডৰসমূহত হাই ডেফিনেশ্যন চেন্সৰ কেমেৰা সংলগ্ন কৰিছে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা বন্য জীৱৰ সুৰক্ষাৰ স্বাৰ্থত এই নিৰ্দেশনা জাৰি কৰিছে উদ্যান কৰ্তৃপক্ষই। ইফালে আইন ভংগকাৰী লঘু বাহনৰ ক্ষেত্ৰত 2000 টকা আৰু গধুৰ বাহনৰ ক্ষেত্ৰত 4000 টকাকৈ জৰিমনা বিহা হ'ব বুলি জনায় এনফৰ্চমেণ্ট বিষয়াই। এতিয়া বানপানী সম্ভাব্য বানপানীৰ বাবে আমাৰ এতিয়া এইবিলাক আৰম্ভ হৈছে। অভাৰ স্পীডিং যাতে কাজিৰঙাৰ মাজেৰে হ'ব নোৱাৰে আমি যিমানখিনি পাৰোঁ মানে চেষ্টা কৰি আছোঁ, আৰু এই হেৰিটো আৰু ক্ৰমান্বয়ে বাঢ়ি যাব চেকিংটো। কিন্তু এট প্ৰেজেণ্ট আমি ইণ্টাৰচেপ্টৰ থ্ৰুদি প্ৰায় ধৰি আছোঁ আৰু যি টেক কৰি আছোঁ, আৰু যিখিনি কিছুমানে ভায়লেট কৰিছে ছিগনেল ভায়লেট কৰিছে আমি এইবিলাকক ঘৰত লেটাৰ পঠিয়াইছোঁ। এতিয়া অনলাইন যিহেতু কাম হয় গাড়ীখনৰ নাম্বাৰটো থাকিলে এনফ, অনলাইন এইটো চাৰ্জ হৈ যায় কোন মালিক ড্ৰাইভাৰ ডিটেইলছ ওলাই যায়। আৰু সেইকাৰণে আমি আপোনালোকৰ জৰিয়তে এইটো আহ্বান কৰিবলৈ নিশ্চয় ভাল পাম যাতে কাজিৰঙাৰ মাজেৰে কোনেও অভাৰ স্পীড কৰিবলৈ চেষ্টা নকৰে। ইয়াৰ স্পীড লিমিটটো 40 কিলোমিটাৰ পাৰ আৱাৰ এইটো হ'ব লাগে। দলৰ নিষ্ঠাবান কৰ্মী হিচাপে দলে যি দায়িত্ব দিব তাকেই পালন কৰিব সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰীৰ আসনখন হিমন্ত বিশ্ব শৰ্মাক এৰি দিবলগীয়া হোৱাৰ পিছত মুখ্যমন্ত্ৰীৰ নাম প্ৰস্তাৱৰ পৰা শপত গ্ৰহণ বিধানসভাৰ অধিৱেশনলৈ সকলোতে হাঁহিমুখে হিমন্ত বিশ্ব শৰ্মাক সহযোগিতা আগবঢ়াই আহিছে সৰ্বানন্দ সোণোৱালে। এতিয়া সোণোৱালক দলে কিদৰে সংস্থাপন কৰে সেই লৈ সৃষ্টি হৈছে ব্যাপক চৰ্চা। BJPৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ পৰা ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়ালৈ সকলোৱে সোণোৱালক মৰ্যাদা সহকাৰে কেন্দ্ৰীয় নেতৃত্বই সংস্থাপন কৰিব বুলি ঘোষণা কৰিছে। অৱশেষত সাংবাদিকৰ প্ৰশ্নত এই প্ৰসংগত মুখ খুলিলে সৰ্বানন্দ সোণোৱালে। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ এগৰাকী নিষ্ঠাবান কৰ্মী হিচাপে দলৰ নিৰ্দেশমতে কাম কৰিম বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য দিয়ে। ইফালে মাজুলীৰ বাবে 55 বিত্তীয় বৰ্ষত মথাউৰি নিৰ্মাণৰ বাবে 1056 কোটি টকা মোকলাই দিয়া বুলিও উল্লেখ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মাজুলীৰ বিধায়ক সৰ্বানন্দ সোণোৱালে। মোৰ ব্যক্তিগত কথা নহয়, প্ৰতিটো কথা দল কৈছোঁ নহয়, দলৰ নিয়ম নীতি মতে মই আগবাঢ়িব লাগিব। দলৰ এগৰাকী মই অত্যন্ত নিষ্ঠাবান কাৰ্যকৰ্তা হিচাপে মই এতিয়ালৈকে কাম কৰি আছোঁ ৰাইজৰ আশীৰ্বাদত, আৰু ভৱিষ্যতৰ দিনতো দলৰ নিৰ্দেশনা মানি চলি কাম কৰিব লাগিব। আৰু মাজুলী ৰাইজৰ বাবে যিখিনি মোৰ দায়িত্ব আছে আৰু ভৱিষ্যতে প্ৰতিটো মুহূৰ্ততে থাকিব।
অসমৰ নাম পুনৰ উজ্বলালে বক্সাৰ শিৱ থাপাই। ডুবাইৰ আইবা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত উজ্বলিছে অসমৰ শিৱ থাপা। 64 কেজি শাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱ থাপাই। ছেমি ফাইনেলত তাজাকিস্তানৰ দাস অছমুন ভোগ ধৰাশায়ী কৰে শিৱ থাপাই। 30 মে'ত স্বৰ্ণ পদকৰ বাবে যুঁজ দিব শিৱ থাপাই। প্ৰতিযোগিতাত কিৰ্গিস্তান, কুৱেইটৰ পিছত তাজাকিস্তানৰ বক্সাৰক পৰাস্ত কৰে শিৱ থাপাই। ভাল খবৰ আনিছে শিৱ থাপাই আৰু ডুবাইৰ আইবা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত অসমৰ শিৱ থাপা উজ্বলি উঠিছে। 64 কেজি শাখাৰ ফাইনেলত প্ৰৱেশ কৰিছে শিৱ থাপাই। ছেমি ফাইনেলত তাজাকিস্তানৰ বুখদাস অস্মনোভক ধৰাশায়ী কৰে শিৱ থাপাই। 30 মে'ত স্বৰ্ণ পদকৰ বাবে যুঁজ দিব শিৱ থাপাই। প্ৰতিযোগিতাত কিৰ্গিস্তান, কুৱেইটৰ পিছত তাজাকিস্তানৰ বক্সাৰক পৰাস্ত কৰে শিৱ থাপাই। ৰাজ্যত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। শুকুৰবাৰে ৰাজ্যত 5,436 কোভিড পজিটিভ ধৰা পৰে। ৰাজ্যত কৰোণাৰ সংক্ৰমণৰ হাৰ 4.42% হ্ৰাস পাইছে। ইয়াৰে কামৰূপ মহানগৰত শুকুৰবাৰে 595 আক্ৰান্ত হয়। অৱশ্যে আক্ৰান্তৰ সংখ্যা হ্ৰাস হ'লেও এতিয়াও উদ্বেগজনক ৰাজ্যত কৰোণাত মৃত্যুৰ হাৰ। শুকুৰবাৰে ৰাজ্যত 80 কোভিড ৰোগীৰ মৃত্যু হয়। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.47%। তিনিচুকীয়া জিলাৰ ডুমডুমাৰ তালাব কৰ্দৈগুৰি অঞ্চলত ব্ৰহ্মপুত্ৰৰ সুঁতিয়ে প্ৰবল কৰাখহনীয়াৰ ৰূপ লৈছে আৰু ভয়াৱহ ৰূপ ধাৰণ কৰিছে। 1992 চনৰে পৰা হোৱা নদীৰ কৰাখহনীয়াত সৰ্বশান্ত হৈছে কেইবাখনো গাঁৱৰ কেইবাশ পৰিয়াল। গৰাখহনীয়াই প্ৰতি বছৰে উচন কৰিছে বৃহৎ কৃষিভূমি, যাহ গৈছে কেইবাখনো গাঁও। গৰাখহনীয়াত আপোন ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হোৱা বহু পৰিয়ালে এতিয়া আশ্ৰয় শিবিৰত জীৱন কটাবলগীয়া হৈছে। গৰাখহনীয়াই ভয়াৱহ ৰূপ ধাৰণ কৰা কৰ্দৈগুৰি অঞ্চলত ডুমডুমা অঞ্চলৰ শিক্ষক, চিকিৎসক, সাংবাদিক, দল সংগঠনৰ বিষয়ববীয়া তথা কেইজনমান সমাজ সচেতন লোকৰ প্ৰচেষ্টাত কিছুদিন পূৰ্বে গঠিত সঁহাৰি নামৰ এক সামাজিক অনুষ্ঠান উপস্থিত হৈ গৰাখহনীয়াত সৰ্বশান্ত হোৱা লোকসকলৰ মাজত কিছু পৰিমাণে খাদ্য সামগ্ৰী বিতৰণ কৰি সহায়ৰ হাত আগবঢ়ায়। অন্যহাতে অঞ্চলটোৰ গৰাখহনীয়া সমস্যাৰ শীঘ্ৰে বিজ্ঞানসন্মতভাৱে সমাধানৰ দাবী কৰে স্থানীয় লোকসকলৰ লগতে সঁহাৰিৰ বিষয়ববীয়াসকলে। আৰু ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।